বড়ুটি কৃষি প্ৰকল্পৰ কাৰণে আজি এটা বৰ আমাৰ আনন্দৰ দিন যে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশ মৰ্মে সকলো প্ৰকল্পত আঠ হাজাৰ সাতশ বিঘা মাটি এলট কৰিছিল তাৰে পাঁচ হাজাৰ সাতশ বিঘা মাটি একৈছ চনৰ পৰা আজি কেইদিনমান আগলৈকে আমি খেতি বাতি কৰি আছিলোঁ আমাৰ আয়ুক্ত ডাঙৰীয়াক দিয়া নিৰ্দেশ মৰ্মে আয়ুক্ত ডাঙৰীয়াই এই তিনি হাজাৰ বিঘা মাটি যিসকল মানুহ ইয়াত আছিলে তেওঁলোকক শ্বিফ্টিং কৰি দলগাঁৱলৈ চিফ্টিঙো কৰিছে আৰু তেওঁলোকৰ মাটিখিনি এৰি দিয়াত আমি তিনি হাজাৰ বিঘা মাটি আচলতে পাবলৈ সক্ষম হৈছোঁ তাৰে দুহেজাৰ বিঘা মাটি আমাৰ এতিয়া কৃষি সৈনিকসকলে প্ৰস্তুত কৰি উলিয়াইছে ইয়াত আমি কৃষি কৰ্ম কৰিম গতিকে আজিৰ দিনটো আচলতে এটা ঐতিহাসিক দিশ আমাৰ কাৰণে একেলগে আৰু সুন্দৰ পৰিৱেশত যে ইয়াৰ কাষেবাৰে যিখিনি পমুৱা ইছলাম ধৰ্মৰ মানুহ আছে তেওঁলোকেও কিছু আপত্তি কৰিবলৈ আমাৰ ওচৰত আহিছিল কিন্তু তেওঁলোকে বুজাবুজিৰে আমাৰ যিটো এইখিনি সিদ্ধান্তক তেওঁলোকে আদৰণি জনাইছে কোনো ধৰণৰ অনিষ্ট বা অপকাৰ নকৰাৰ সিদ্ধান্তও তেওঁলোকে জনাইছে যে আমি সহযোগিতা কৰিম এতিয়া আমি সেইটোৱেই বিচাৰিছোঁ যে ইয়াত একৈছ চনত যিটো ইঞ্চিডেণ্ট হৈ গ'ল তেনেকুৱা কোনো পৰিৱেশ ইয়াত হ'ব নালাগে কাৰণ আমি যিটো চৰকাৰী সিদ্ধান্ত এই কৃষি ফাৰ্মখন প্ৰস্তুত কৰাৰ ক্ষেত্ৰত বা মুখ্যমন্ত্ৰী ডাঙৰীয়া যিটো সপোনৰ প্ৰকল্প ইয়াক আমি বাস্তৱত ৰূপায়িত কৰিমেই প্ৰত্যাহ্বান আহিলেও আমি পিছ উহঁহকি নাযাওঁ গতিকে এই কথাখিনি আমি স্পষ্ট কৰি দিছোঁ গতিকে আমি আমাৰ লক্ষ্যত উপনীত হ'ম আমাৰ খিলঞ্জীয়া ল'ৰাক সংগঠিত ৰূপত আমি কৃষি বিপ্লৱ কৰি আমাৰ ল'ৰা যাতে বহিৰাজ্যত গৈ হাবু দাবু খাব নালাগে আমি পথাৰ বজাৰ দখল কৰা যিটো সংকল্পৰে আগবাঢ়িছোঁ এইবাৰ গৰুখুঁটি প্ৰকল্পৰ শাক চব্জি জৈৱিক পদ্ধতিৰে কৰা এই খেতি বাতি উৎপাদিত সামগ্ৰী গুৱাহাটী বজাৰত আমি বহল ভিত্তিত উলিয়াবলৈ এটা পৰিকল্পনা কৰিছোঁ যদি বতৰো ঠিক থাকে সকলো ঠিকে থাকে এইবাৰ গৰুখুটি প্ৰকল্পৰ পৰা আমাৰ থলুৱা যুৱক যুৱতীয়ে প্ৰস্তুত কৰা এই যে উৎপাদিত সামগ্ৰী গুৱাহাটী ৰাইজে খাবলৈ পাব গতিকে আমিও অৰ্থনৈতিকভাৱে উপকৃত হ'ব পাৰিম আমাৰ কৃষি সৈনিকসকলক তেওঁলোকে সন্তুষ্ট হোৱাকৈ ইয়াৰ উপাৰ্জনৰ পৰা তেওঁলোকক আমি দৰমহা দিবৰ কাৰণে সক্ষম হ'ব পাৰিম আৰু তেওঁলোকে খুব সন্তুষ্টিৰে আনন্দমুখৰ পৰিৱেশত আয়ুক্ত ডাঙৰীয়াৰ উপস্থিতিটো আজি কৃষি সৈনিকসকলে সুন্দৰকৈ কেম্পত নিৰ্মাণ কৰি পেলাই তাত আমাৰ মাংগলিক এটা ব্যৱস্থাৰ জৰিয়তে আমাৰ হৰিনামৰ জৰিয়তে আজি কেম্পটো শুভাৰম্ভ হৈছে আমি ৰঙালাও গুটি ইতিমধ্যে দিছোঁ ভূমিত গতিকে আমি ভাল ফল আশা কৰিছোঁ আৰু ঈশ্বৰৰ স্বৰত প্ৰাৰ্থনা জনাইছোঁ আপোনালোকৰ সহযোগিতা ৰাইজৰ আশীৰ্বাদ কামনা কৰিছোঁ আমি ইয়াত এতিয়া ৰঙালাও দিছোঁ মূলা বেঙেনা আলু কবি পিঁয়াজ নহৰু আদা আমি প্ৰায়খিনি লেচেৰা মাহৰ পৰা আৰম্ভ কৰি যিখিনি শাক চব্জি আমাৰ লাই লফা পালেং চুকা এইবিলাকো আমি যে শাক চবজি আমি বজাৰখন দখল কৰিবৰ কাৰণে আমাৰ ৰাইজে ভাল পোৱা বস্তুখিনি ইয়াত আমি উৎপাদন কৰিম আৰু কৈছে আৰু ষাঠি সত্তৰ ঘৰ মানুহ স্থানান্তৰ কৰিলে ভাল হয় আমি আয়ুক্ত ডাঙৰীয়াক কৈছোঁ ষাঠি সত্তৰ ঘৰ মানুহ স্থানান্তৰৰ ব্যৱস্থা দুই তিনিদিনৰ ভিতৰতে আয়ুক্ত ডাঙৰীয়াই গ্ৰহণ কৰিব আমাৰ যিটো এলটেড মাটি এলটেড মাটিত আমি ইতিমধ্যে দখল সম্পূৰ্ণ হৈছে এইখিনি গোটেই কথাখিনি নিৰ্ভৰ কৰিব মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ চিন্তাৰ ওপৰত পৰিকল্পনাৰ ওপৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াই যদি গৰুখুটি প্ৰকল্পটো আৰু ডাঙৰ কৰোঁ বুলি ভাবে তেখেতে নিশ্চয় দূৰদৰ্শিতাই চিন্তা কৰি গোটেই পৰিকল্পনাটো কৰিব গতিকে আমাক যেনেকৈ দায়িত্ব দিব আমাক আঠ হাজাৰ সাতশ বিঘা মাটিৰ দায়িত্ব দিছিল সেই দায়িত্ব প্ৰায়ে আজি মাটি আমি চমজি লৈছোঁ আৰু ইয়াত আমি কৃষি কৰ্ম কৰি যাম তেওঁ যদি চিন্তা কৰে আৰু দহ হাজাৰ বিঘা মাটি ইয়াতে সংযোজন কৰিব তেতিয়া দায়িত্ব দিলে আমি সেইটোও কৰি যাম মই বিশেষকৈ খেতি বাতিৰ কাৰণে অহা নাই আমাৰ যিহেতু আপোনাৰ মাটি ইয়াত যিমানখিনি গভমেণ্টে এলটমেণ্ট দিছে প্ৰায় দহ হাজাৰ বিঘা মাটি এলটমেণ্ট দিছিলে কিন্তু আজিলৈকে আমি দহ হাজাৰ বিঘা চমজাই মানে চমজাই দিব পৰা নাই কাৰণ কিছু লোক এটা হাই কৰ্ট কৰিছিলে হাই কৰ্টৰ কাৰণে আমি মানুহখিনি মানুহখিনিক ইয়াৰ পৰা ক্লিয়াৰ কৰিব পৰা নাছিলোঁ যিহেতু এতিয়া অনল হাই ক'ৰ্টেও জাজমেণ্ট দিলে যে তেওঁলোকৰ যিখিনি মাত প্ৰায় আঢ়ৈশ দুশ ঘৰ আছিলে হাই কৰ্ট পাৰ্টি আছিলে অনবল হাই কৰ্টে এতিয়া জাজমেণ্ট দিছে যে তেওঁলোকক ইয়াৰ পৰা খুব ধুনীয়াকৈ তাৰমানে ৰিহাবিলিটেট কৰিব লাগে ইতিমধ্যে আমি ৰিহেবিল ৰিহেবিলিটেশ্যনটো আৰম্ভ কৰিছোঁ দলগাঁও মাগুৰমাৰীত দিছোঁ আৰিমাৰি শ্বাম্পুৰ গোটেইখিনিত আমি য'ত য'ত আমি সুবিধা পাইছোঁ তাতে তেওঁলোকক বহাই আছোঁ এতিয়া বিশেষ নাই আৰু প্ৰায় সত্তৰ এশকৰমান আছে চ' তেওঁলোকক যদি আমি এই এই মাহৰ ভিতৰত আমি শ্বিফ্টিং কৰা প্লেন কৰি আছোঁ আৰু যিখিনি আমি আগতে আমি অকল প্ৰায় ছয় হাজাৰ বিঘা মাটি গৰুগতিক চমজাই দিব পাৰিছিলোঁ বা তেওঁলোকক হেণ্ড অ'ভাৰ কৰিছিলোঁ কিন্তু বাকীখিনি মাটি আমি হেণ্ড অ'ভাৰ কৰিব পৰা নাছিলোঁ আজি প্ৰায় ইয়াত আঢ়ৈ হেজাৰ তিনি হেজাৰ বিঘা মাটি ওলাইছেগৈ এইখিনি আমি আজি হেন'ভাৰ কৰিছোঁ অফিচিয়েলি ইয়াৰ পিছত আমাৰ ঘৰখিনি যিসকল আমাৰ কৃষক সৈনিকসকল আছে তেওঁলোকে খেতি বাতিও আৰম্ভ কৰিছে নিশ্চয় আমি এই মাহৰ ভিতৰত যিমানখিনি আমি আজি প্ৰায় আঢ়ৈ বছৰ তিনি বছৰ ধৰি যুঁজ দি আছিলোঁ যে এইখিনি মানুহখিনি শ্বিফ্টিং কৰিব লাগে বা ইয়াৰ পৰা ইভিকশ্যন যিখিনি হৈছে তেওঁলোকক ৰিহেবিলিটেট কৰিব লাগে আৰু আমি আমাৰ বহুমুখী প্ৰকল্পই মানে তেওঁলোকৰ যিখিনি খেতিৰ কাম আৰম্ভ কৰিব লাগে গোটেই এই যিখিনি ইছ্যুচ আছিলে এই এই বছৰ মানে তল পৰিব আৰু এইখিনি শেষ হ'ব আৰু মই আশা কৰিছোঁ এই মাহৰ ভিতৰত আমি যিমানখিনি শ্বিফ্টিং কৰিবলগীয়া আছিল আমি অলপ তাত মাটিও পোৱাৰ অলপ অসুবিধা হৈছিল ইতিমধ্যে মই দলগাঁও এম এল এ ছাৰৰ লগত কথা পাতিছোঁ যি সত্তৰ এশকৰ মানুহ তেওঁৰ ঘৰ আছে তেওঁলোকক তাতে এক'মডেট কৰিবলৈ জেগা আছে উইডিন ডিছ মান্থ আমি এইখিনি শ্বিফটিং কৰিবলৈ আমি সক্ষম হ'ম বুলি ভাবিছোঁ আৰু যিখিনি দহ হাজাৰ বিঘা নহ'লে এটলিষ্ট আমি এইট নাইন থাউজেণ্ড বিঘা মাতি আমি গড় গড়কুটি বহুমুখী প্ৰকল্পক আমি হেন'ভাৰ কৰিব পাৰিম আৰু কিমান এইটোৰ কাৰণে কয়াছৰ পৰা প্ৰায় সত্তৰ এশগড়মান মানুহ আছে এই ঘৰ আছে মানুহ নহয় সত্তৰ এশ ঘৰ আছে সেইখিনি আমি অলৰেডি তাতে জেগা চাইছোঁ কাৰণ ইয়াত এইকেইদিন মানে ইলেকশ্যনৰ মাজত চাৰ্কল অফিচৰবোৰো চেঞ্জ হৈ আছে বা মণ্ডলো আমি চেঞ্জ হ'ল বা বানপানীও হ'ল মাজত চ' গতিকে আমি প্ৰচেছটো কৰিব পৰা নাছিলোঁ যিহেতু এতিয়া পানী নাই আমি এই এই মাহৰ ভিতৰত গোটেই ইছ্যু যিমান আছিলে ৰিলেটিং টু গৰুগুটি আমি এই মাহৰ ভিতৰতে আমি ৰিজল্ভ কৰিম হ'ল আমি মুঠ মাটি আমাৰ আগত আমাৰ এৰাউণ্ড ছহেজাৰ বিঘা দিছোঁ এতিয়া আমি আঢ়ৈ হেজাৰ একদম পূৰা গোটেই মাটিখিনি ভালকৈ জোকা নাই আমি আঢ়ৈহেজাৰ তিনি হেজাৰ বিঘা ধৰিছোঁ চ' যিহেতু অলপ ইয়াতে এৰা ধৰা কৰিব লাগিব যে তেওঁলোকৰ মানুহখিনিয়ে অলপ আপত্তি কৰি আছে চ' যাতে তেওঁলোকেও দুখ নাপাওঁ আমি অলপ কিছু ঘর ঘৰৰ বেটীৰ মানে ছাইডতো যায় অলপ এৰাধৰা কৰি আমি ফাইনেল যোগ মাপটো আমি যেতিয়া কিনি ফাইনেল হেনঅভাৰ হোৱা নাই যিহেতু আমি ছিফ্টিঙৰ শেষ হোৱা নাই এই মাহৰ ভিতৰৰ লাষ্টৰ ফালে আমি একুৰেট আমি কিনি মাটি আছিল বা তেওঁলোকক কিমান চমজাব পাৰিছোঁ সেইখিনি আমি এই এই মাহৰ লাষ্টতে আমি গোটেই কেলকুলেশ্যনটো উলাই। লম আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইট্টিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআর কোড। গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন আপ